চেলিব্রেট হোৱাটছআপ কেনে আছে এইগুলো ভালে আছে তো গাইস জুয়া ভিডিওটো দেখিলে যে মই আহিছিল অরুণাচলত আৰু হেফিলে সিৰকি ওয়াটারফল আৰু বডাক লৈকে গৈছিল তাৰ পিছত তারপরে দেখাইছিল রানাঘাট ব্রিজ রানাঘাট ব্রিজৰ তলত থকা যোনটো নদী সিয়াং নদী তো তাৰে তলত তাৰে সাইডতে আছো আজি তো কালি ওপৰত আছিল যোৱা ভিডিওটোৰ ওপৰত আছিল আজি সাইডত আছো চাওক ইমান ধুনীয়া আৰু সেইপিনে একদম চাইনা পুৰা অলপ অলপ বৰফ দেখা পায় এটা পাহাৰ আছে কিন্তু কেমেৰাত জুম কৰিলেও নুঠিব তাৰ কাৰণে জুম নকৰোঁ অলপমান দেখা পায় ওপৰৰখিনি বৰফ তো পুৰা ধাৰ নদীটো আৰু যোৱা ভিডিঅ'টোত ক'ব পাহৰিছিলোঁ যে অৰুণাচলত কিয় আহিছোঁ তো মানে অৰুণাচলৰ বাইদেউ এজনীৰ বিয়া আছিল তো যোৱাকালি বিয়া হ'ল আৰু আজি দৰাঘৰৰ ৰিচেপশ্যন আছে মানে যোৱাকালি কইনাঘৰৰ পৰা বিদায় দিলে আজি দৰাঘৰৰ ৰিচেপশ্যন হ'ব তো দৰাঘৰৰ ৰিচেপশ্যন খাই আজি ইয়াৰ পৰা ৰাওনা হ'ম ঘৰলৈ তাৰপিছত ভাবিলোঁ যিহেতু যামেই আজি অলপমান ঘূৰি আহোঁ সেইদিনাতো ঘূৰিছোঁৱে আজি অলপ ঘূৰোঁ বুলি আহিলোঁ গোটাই পাথৰে পাথৰ এইবিলাক এইবিলাক গোটাই পাথৰ ধুনীয়া জেগা ইমান ওখ ওখ পাহাৰ অলপমান দেখুৱাব যদি দেখা পায় দেখুৱাম দেখাই নাপায় ঐটো এই বগা বগা দেখিছে চাগে এইটো বৰফ পাহাৰৰ একদম ওপৰত বৰফ বহুত দূৰ হয় তাৰ কাৰণে নাযাওঁ নহ'লে গ'লোঁ হয় ঠিক নাই শ্বিলং যাম চাগে গণ্ডগোল মানে শুনি আছোঁ অলপ গণ্ডগোল হোৱা বুলিকে কিন্তু শ্বিলঙত যদি ঠিক হয় বৰফ চাবলৈ যাম আৰু এইবছৰ ভাবিছোঁ কিয় চাওঁ